সিহঁতৰ কেইটা মানুহ আছিলে? ছটাৰ দুটা আৰু তহঁত তিনিটা। ও সদাকাই, কোনে আনিছে চোৱা পোৱালি? দিয়ক আজি তাকে ফ্ৰাই কৰো, বহুদিন মাছ মাংস খাবই পোৱা নাই নহয়। চুপ, কি চুপিম? তই ইয়াৰ পৰা যা। কিন্তু আনিব বাবে একোৰা নিব নালাগে, যা। নান্ধিলে কি খাই জীয়াই থাকিম? মই সদা আলু কচু খোপাকে বনাই থাকিম নেকি? মাছ মাংসটো কিবা এটা লাগে। এতিয়া ইয়াৰ পৰা যাবিনে? সদায় একেসোপা চব্জিকে বনাই বনাই মই ভাগৰি গৈছো। তহঁতে মাছ মাংস একো নানো, তহঁতৰ মানুহখিনিকে কেতিয়াবা মই কাটি কাটি খুৱাম থাকে, গম পাবি। তহঁতক কি কৈছিলো? নিয়ৌ, তহঁত তিনিটা মানুহ থাকি এই দুটা মানুহক একো কৰিব নোৱাৰিলি। এতিয়া মোৰ ওচৰলৈ আহিছ পাকিস্তান ইণ্ডিয়াৰ মেপ পাখি, হা? এই তোৰ মুখৰ মেপ দেখা পালে পাকিস্তানে অকল কাশ্মীৰেই নহয় গুজৰাট, হাৰিয়ানা, ৰাজস্থানো বিচাৰিব, বুজিলি? চৰ্দাৰ, আমাৰ ভুল হ'ল, মাফ কৰি দিয়ক। চুপ, চুপ! ল'ৰা ধেমালি কৰিবলৈ আহিছ? মোৰ মূৰৰ মূল্য কিমান জান? আৰে চম্বা, মোৰ এই মাথাৰ দাম চৰকাৰে কিমান ৰাখিছিল? চৰ্দাৰ, আপোনাৰ তপমূৰত বাকী থকা চুলিখিনি আৰু তাৰ লগত থকা উপিখিনি মূল্য 50 লাখ টকা। শুনিলি? শুনিলি? মোৰ মূৰৰ মূল্য কিমান? 50 লাখ। এই মোৰ এটা গ্লেমাৰ আছে, গ্লেমাৰ ক্ৰিকেট প্লেয়াৰ সেই শচীন তেণ্ডুলকাৰ, চিনেমা এক্টৰ অমিতাভ বচ্চন, আৰু যে টেনিছ খেলে সোনিয়া মিৰ্জা, সিহঁতৰ দৰে এটা নাম আছে। চৰ্দাৰকা, নামটো আমাৰো আছে। মোৰ নাম নালিয়া, ইয়াৰ নাম কালিয়া, ইয়াৰ নাম তালিয়া, সৌটো যে তাৰ নাম চাম্ভা। আরে চম্বা, আরে শুনিলি? শুনিলি অলগত ধতুর কথা? আরে মই সেই নামৰ কথা কোৱা নাই। মোৰো এটা বেলেগ ধৰণৰ নাম আছে। যেতিয়া সৰু সৰু ল'ৰা ছোৱালীয়ে মাক বাপেকে গণ্ডগোল কৰে, তেতিয়া মাক বাপেকে সৰু সৰু ল'ৰা ছোৱালীবিলাকক মনে মনে কয়, এই শুই থাক, শুই থাক, গোবৰ সিং আহিব, গোবৰ সিং আহিব। আৰু ল'ৰা ছোৱালীবিলাকে ভয়তে পেপুৱা লাগি শুয়েই থাকে। যিমান দিনলৈকে মাক বাপেকে পানী মাৰি সিহঁতক নজগায়, সিমান দিনলৈকে শুয়েই থাকে, একো কেৰেপেই নকৰে। আৰু আন নালাগে, গৰ্ভৱতী মহিলাই বাচ্চা পেটত থাকোঁতে মোৰ নাম ল'লে, আরে আরে জীবন ভর গর্ভবতী হয়ে থাকে। আর তহত চিন্তাই গোবর সিংর নাম গোবরের লগত মিহলাই দিলি। তহতে শাস্তি পাব লাগিব, পাবই লাগিব। সদাকাই, শাস্তি পাব লাগে, শাস্তি পাব লাগে কৰি নাথাকিব। মই কিমান দিনৰ পৰা কৈ আহিছোঁ চিলিণ্ডাৰ কৰোঁ, চিলিণ্ডাৰ কৰোঁ বুলি। আজিকালি দিনকালৰ গতি ভাল নহয়, চিলিণ্ডাৰ কৰিলে বোলে 2 লাখকৈ টকা পায়। সেই টকাৰে আৰামত মাৰুতি গাড়ীত উঠি ঘূৰি ফুৰিব পাৰিলোহেঁতেন। মাৰুতি গাড়ী ল, মাৰুতি গাড়ী চলাবি? যেতিয়া তেল ভৰাবলৈ টকা নাইকিয়া হ'ব, তেতিয়া মোৰ ওচৰলৈ দৌৰি আহিবি নে? নাই, তহঁতে শাস্তি পাব লাগিব, শাস্তি পাবই লাগিব। ইয়াত কেইটা গুলি আছে? চৰ্দাকাই, 2 মাহমানৰ আগতে 2টা গুলি ফুটাইছিল, তাৰে এটা চৰাই মাৰিল, সেইদিনা আপুনি এটা এনেই ফুটাইছিল, তাৰপিছত ৰাতিটা গুলি আছে।
ঠিক আছে ঠিক আছে তহত গুতেই কেইটা এতিয়া শহীদ হবলৈ সাজু হ আমাৰ বাবে কিন্তু শহীদ বেদী বনাব লাগিব দেই চৰকাৰে অসম চৰকাৰে কৰাৰ দৰে আধাৰশিলা স্থাপন কৰি থৈ দিলে নহব কিন্তু ঠিক আছে ঠিক আছে তহঁতৰ কাৰণে শহীদ বেদী নহয় মই শহীদ ভৱন বনাই দিম বুজিলি এতিয়া মৰিবলৈ সাজু হ গুলি কিন্তু জোৰেৰে নামাৰিব দে টুপ পাম নহয় আগে পিছে মৰি পোৱা নাইতো অলপ লাহে লাহে মাৰিব ঠিক আছে তেনেহ'লে তই সাজু হ নুফুটিলে লিংখিষ্টু হল তাই বাঁচি গলি বনালিয়া সদার মই আপনার নিমাক সদার শালা কুকুরের জাত তেতু আমি করিবলে আইছ দশ টকা কিলোর নিমখখিনির কথাই মনত পেলালি বাকি সব পাহরি গলি হ্যাঁ গুলি খা বাসি গলি শালা ডাইরে দিনে ফস্তু হল কামাল হয়ে গল আরে আরে তিনিউটা বাসি গল হ্যাঁ চলি গল মানুহ বাচি গল সরকার
জমিদার নাচ গানত একদম মশগুল হয়ে আছে। শুনিছো তই মোক চলতাবলৈ দুটা তগড়া জোৱান লৈ আহিছ। আরে কত আরে কত সিহঁত তোর কাষত দেখোন কোনোৱেই নাই। আরে বাবা তোর খং উঠিছে। আরে বাবা মোক গুলিয়াবি ভিরু কাপুরু মানুষ লোক কাম করবা নরু নরু এটা পড়ে থাকা বন্দুক এটা উঠাবো নরা বল বল ভিরু রবি যাব খুঁজিছ যদি যা কিন্তু মোর কথা শুনি যা এই গোবৰ সিংহক ধরবলে গই মই তার ঘাটি পালোগৈ তার পাছত আজির পৰা 10 বছৰৰ আগতে এই গোবৰ সিঙে মোক কি করলে জানো? আইৰা চেঙ্গলি মাছৰ নিচিনা কৰি নাথাকিবি। জমিদার তোর হাত দুখন মোক লাগিব। সেইটো নকৰিবি, দুইখন হাত নাকাটিবি, তা সলনি এক্সচেঞ্জ অফাল মোৰ এখন হাত আর এখন ভই কাটি ফেলা। নহব জমিদার, তোর দুইখন হাতে মুখ লাগিব। আগুব বুঝিবলে চেষ্টা কচুন, আর তই যদি দুইখন হাতকে লৈ যাও মই ৰাতিপুৱা কাম ফেকেনে কই খুলি মুখ হাত দুখন দে জমিদার, হাত দুখন দে জমিদার, এখন মুখ দুইখন হাতে দে জমিদার।